নমস্কাৰ পৰিবৰ্তন আৰু শিক্ষা ইউটিউব অনুষ্ঠানলৈ সকলোকে সম্ভাষণ জনাইছো প্ৰিয় দৰ্শকসকল এই লকডাউনৰ সময়ত আমি সকলোৱে জানো গোটেই বিশ্বতে বজাৰ সমাৰ সব বন্ধ হৈ আছে আৰু ইয়াৰ লগতে বন্ধ হৈছে আমাৰ শিক্ষানুষ্ঠানসমূহ এনে পৰিস্থিতিত আমি অনলাইন এডুকেশ্যন দিয়াৰ কথা চিন্তা চৰ্চা কৰিছো আৰু কিছুমান শিক্ষানুষ্ঠানে বহু ডাঙৰ কৈ এডভাৰটাইজ দিছে যে তেওঁলোকে অনলাইন এডুকেশ্যন দিছে প্ৰিয় দৰ্শকসকল এই অনলাইন এডুকেশ্যন কি হে সম্পৰ্কে মই কোৱাৰ লগতে অনলাইন এডুকেশ্যন কিমান দূৰ ফলপ্ৰসূ হোৱাৰ সম্ভাৱনা আছে আৰু কেনেকৈ কৰিলে আসলতে অকণমান হলেও আমি সাকসেস হম ফলপ্ৰসূ হ'ব তাকে মই আজি ডিসকাস কৰিম গতিকে আপোনালোকে মোৰ ভিডিওটো চাই থাকিব আৰু ভাল লাগিলে লাইক এটা কৰিব আৰু শেয়াৰ কৰিব সকলোৱে যাতে এই কথাখিনি গম পায় আৰু সকলোৱে একেলগে মিলি শিক্ষা প্ৰদানৰ যি কাৰ্য হেখিনি কৰিব পাৰে প্ৰিয় দৰ্শকসকল আহক আমি মূল বিষয়লৈ আহোঁ মোৰ প্ৰথম প্ৰশ্নটো আছিল অনলাইন এডুকেশ্যন কি আসলতে আমি সকলোৱে জানো যে আমি যি আমাৰ টেকনলজি আছে আমাৰ এই টেকনিক্যাল যেটো মিডিয়া আছে মিডিয়াৰ যোগেদি শিক্ষা প্ৰদানটোৱে অনলাইন এডুকেশ্যন ইয়াৰ গুৰি কোট মই সেই কথাটো আলোচনা কৰিব খুজিছো এই অনলাইন এডুকেশ্যন হৈছে আসলতে ডিসটেন্স এডুকেশ্যন দূৰৰ পৰা যি শিক্ষা দিয়া হয় সাধাৰণতে যি আমাৰ যেটো নৰ্মেল ক্লাছৰুম ফৰ্মেল ক্লাছৰুম তাত কি হয় ছাত্ৰ আৰু শিক্ষক সন্মুখী থাকে শিক্ষকে কথা কয় পঢ়ায় বা ছাত্ৰ ছাত্ৰীৰ সন্মুখত থাকে আৰু তেওঁলোকৰ লগত ডাইৰেক্ট ইন্টাৰেকশন হয় কিন্তু অনলাইন এডুকেশ্যনৰ ক্ষেত্ৰত ডাইৰেক্ট ইন্টাৰেকশনৰ আগতে হিমান সুবিধা নাছিল যেটো ডিসটেন্স এডুকেশ্যনৰ কথা কৈছো প্ৰিয় দৰ্শকসকল আপোনালোকে জানেনে প্ৰথমতে ডিসটেন্স এডুকেশ্যনত মাত্ৰ আমাৰ যি প্ৰিন্টেড মিডিয়াৰ যোগেদিহে আমাৰ ডিসটেন্স এডুকেশ্যন হৈছিল ষ্টাডি মেটেৰিয়েল পঠাই দিয়া হয় হেখিনি পঢ়া হয় আৰু তাত কি হয় কেতিয়াবা দুটা টাইপৰ ডিসটেন্স মুডত এক্সাম হয় কেতিয়াবা হৈছে আপুনি ঘৰতে আনসাৰখিনি কৰি মেলি পঠাই দিব লাগিব আৰু কেতিয়াবা হৈছে এটা এক্সামিনেশ্যন পাতে এক্সাম চেণ্টাৰত গৈ পেলাই ৰিটেন এক্সাম দিব লাগিব গতিকে হেয়া হৈছে আমাৰ ডিসটেন্স এডুকেশ্যন আৰু ডিসটেন্স এডুকেশ্যনৰ মূল থিমটো হৈছে if students are not able to come to the educational institutions then let the institution go to the doorstep of the students মানে স্কুলৰ ষ্টুডেন্ট সকল যদি স্কুললৈ আহিব নোৱাৰে তেতিয়া হলে শিক্ষানুষ্ঠানখনকে তেওঁলোকৰ দুৱাৰদলিত যোৱাৰ কথা কৈছে হেয়া হৈছে ডিসটেন্স এডুকেশ্যনৰ মূল লক্ষ্য বা মটো আৰু কিয় দিয়া হয় কিয় মানে ইনষ্টিটিউশন খনে ঘৰলৈ লৈ যোৱাৰ প্ৰচেষ্টা কৰা হয় ইয়াৰ প্ৰধান কাৰণ হৈছে এটা হৈছে ৰাইট টু এডুকেশ্যন মানুহৰ জীৱন জোৰা শিক্ষা মানুহে আহৰণ কৰিব পাৰে গতিকে কাৰোবাৰ যদি পঢ়িবলৈ মন যায় গতিকে সেই পঢ়াৰ পৰা যাতে তেওঁ বাধাগ্ৰস্ত নহয় তেওঁ যেহেতু কামত থাকে কৰ্মৰত অৱস্থাত থাকে কোনোবাই চাকৰি কৰে কাৰোবাৰ অসুবিধা তেতিয়া তেওঁ ডিসটেন্স মুডত মানে শিক্ষা গ্ৰহণ কৰি সাৰ্টিফিকেটৰ অধিকাৰী হ'ব পাৰে দ্বিতীয়তে হৈছে কিছুমান চাকৰিত কি হৈছে কিছুমান স্পেশাল কোৱালিফিকেশনৰ দৰকাৰ হয় যদি সেই স্পেশাল কোৱালিফিকেশন নাথাকিলে তেওঁৰ প্ৰমোশন হোৱাৰ সম্ভাৱনা নাথাকে তেতিয়াও ডিসটেন্স মুডত হে মানে সাৰ্টিফিকেট লোৱা হয় ডিসটেন্স মুডত পঢ়ি পেলাই এতিয়া অলপতে আমাৰ NIOS ODL এইবিলাক হৈছিলে হেয়া হৈছে শিক্ষকসকলক আপগ্ৰেড কৰাৰ কাৰণে ডিসটেন্স মুডত টিচাৰ্স ট্ৰেইনিং দিছিলে ঠিক তেনেকৈ আমাৰ ইন্টাৰনেশ্যনেল আমাৰ নেশ্যনেল লেভেলত আছে ইন্দিৰা গান্ধী নেশ্যনেল ওপেন ইউনিভাৰ্চিটি ষ্টেট লেভেলত অসমত আছে আমাৰ কৃষ্ণকান্ত সন্দিকৈ তেনেকৈ ইউনিভাৰ্চিটি বিলাকতো আমাৰ ডিসটেন্স মুডৰ এডুকেশ্যনৰ মাষ্টাৰ ডিগ্ৰী গোটেইখিনি কোৰ্স পোৱা যায় সৰকাৰি ভাৱেও আমাৰ আছে কিছুমান ধৰি লওক মেট্ৰিকৰ বা হায়াৰ সেকেন্ডাৰী লেভেলতো ওপেন লাৰ্নিংৰ দ্বাৰা কৰিব পৰা যায় এতিয়া হৈছে এই ডিসটেন্স এডুকেশ্যন আসলতে কিছুমান বিশেষ সাবজেক্টৰ ক্ষেত্ৰত ডিসটেন্স এডুকেশ্যন পসিবল নহয় যেনে ধৰক মেডিকেলৰ বিভাগটো যেনে সায়েন্সৰ বিভাগবিলাক
যিবিলাকক মানে হাতে কামে কৰিব লাগে আৰু প্ৰেক্টিকেলি শিকিব লাগে ইঞ্জিনিয়াৰিং এইবিলাক মানে সাবজেক্ট আসলতে বিষয় আসলতে ডিস্টেন্স মোডত হ'ব নোৱাৰে সাধাৰণতে জেনাৰেল এডুকেশ্যনৰ মানে ডিস্টেন্স মোডত থাকে ডিগ্ৰী মাষ্টাৰ ডিগ্ৰী এইবিলাক থাকে যিবিলাক প্ৰেক্টিকেল সাবজেক্ট সেইবিলাকত অসুবিধা এতিয়া হৈছে এই ডিস্টেন্স মোড আৰু যেটো ৰেগুলাৰ মোডৰ আসলতে মানে এডুকেশ্যনেলি লিগেলি এই দুটা যদি পৰীক্ষা ভালকে পাতে যদি যিখন ইনষ্টিটিউচন UGC গ্ৰান্ট পোৱা হয় UGC মানে এপ্ৰুভ পোৱা হয় আন্ডাৰ কলেজ হয় তো ডিস্টেন্স মোডত হলেও সেই ডিগ্ৰী কিন্তু ইকুইভ্যালেন্ট টু দা ৰেগুলাৰ ডিগ্ৰী হ'ব ৰেগুলাৰ কোৰ্সত বা ৰেগুলাৰ মোডত কৰা ডিগ্ৰী সমানে হয় কিন্তু প্ৰ্যাকটিক্যালি দেখা যায় যে ৰেগুলাৰ মোডৰ বিলাকে বেছি সুবিধা পায় বা মানুহে চাকৰি ক্ষেত্ৰত বেছি প্ৰিফাৰ কৰে এইটো কাৰণে প্ৰিফাৰ কৰে ডিস্টেন্স মোডৰ কিছুমান অনুষ্ঠান যেনেকৈ পৰিচালনা কৰিব লগা হয় পৰীক্ষাৰ ব্যৱস্থাটো যিমান কঠোৰ হ'ব লগা হয় আৰু মানে যিমান সিস্টেমেটিক হ'ব লগা হয় তেনেকুৱা নহয় আৰু ডিস্টেন্স মোডত মাৰ্কিং সিস্টেমটো সাধাৰণতে ৰেগুলাৰ মোডৰ মাৰ্কিং সিস্টেমতকৈ অলপ বেছি পোৱা যায় এইটো কাৰণে প্ৰ্যাকটিক্যালি চাকৰি ক্ষেত্ৰত কিন্তু মানে ৰেগুলাৰ কোৰ্সকে বেছি প্ৰিফাৰ কৰা হয় এতিয়া আহিলে এই যে অনলাইন ডিস্টেন্স এডুকেশ্যন এতিয়া লকডাউনৰ কাৰণে আমাৰ ৰেগুলাৰ ইনষ্টিটিউচন বিলাকতো আমি তেনেকুৱা এটা অনলাইন এডুকেশ্যন বা ডিস্টেন্স এডুকেশ্যন টাইপ আমি চিন্তা কৰিছো কিন্তু এইখিনিতে এটা অসুবিধা মই দেখা পাইছো হেতু হৈছে প্ৰথম কথা হল অনলাইন এডুকেশ্যন যেটো আমাৰ ৰেগুলাৰ মোডত আমি হঠাৎ এটা ইমপ্লিমেন্ট কৰিবলৈ ওলাইছো হঠাৎ যেহেতু বন্ধ হৈ গৈছে গতিকে যিবিলাক ইনষ্টিটিউচনত হিউজ নাম্বাৰস অফ ষ্টুডেন্টস আছে নৰ্মছৰ বাহিৰত আছে সাধাৰণতে এটা ক্লাছত কিমান ষ্টুডেন্ট হ'ব এজন টিচাৰত হেতু এটা নৰ্মছ আছে সেই নৰ্মছ জুনে ফলো কৰা নাই বেছিভাগ ইনষ্টিটিউচনতে ফলো নকৰে সাধাৰণতে গতিকে হিউজ নাম্বাৰ অফ ষ্টুডেন্টস থাকিলে এটা ক্লাছত more than 65 more than 70 more than even 100 150 থাকে গতিকে এইবিলাক অনুষ্ঠানে যদিও ডাঙৰ এডভাৰটাইজ কৰিছে অনলাইন এডুকেশ্যন কৰিম বুলি কয় কিমান দূৰ সাকসেস হ'ব তাত এটা সন্দেহৰ মানে অবকাশ আছে সন্দেহ কৰিব পৰা যায় ইমান দূৰ সাকসেস নহব যেটো নাম্বাৰ অফ ষ্টুডেন্টস বহুত বেছি কিন্তু যিবিলাক ইনষ্টিটিউচনৰ নাম্বাৰস অফ ষ্টুডেন্টস কম আছে তেওঁলোকে কিন্তু সুন্দৰভাৱে অনলাইন এডুকেশ্যনটো তেওঁলোকে দিব পাৰিব প্ৰতিজন ষ্টুডেন্টৰ লগত WhatsAppত যোগাযোগ কৰি চাৰিজনকে ষ্টুডেন্টছত WhatsAppতে তেওঁলোকে কনফাৰেন্স কৰি পেলাই তেওঁলোকে ভিডিও কলিং কৰি পেলাই ধুনিয়াকে মানে লৰাছলিখিনি ভাগ কৰি কৰিব পাৰিব আৰু দ্বিতীয়তে হৈছে এই অনলাইন এডুকেশ্যন দিবলৈ হলে ভিডিওস বনোৱাৰ এটা নিজৰ এক্সপেৰিয়েন্স থাকিব লাগিব যিসকল শিক্ষকে ক্লাছৰুমত পালমাৰি পঢ়াইছিলে যিসকলে কৈ আছে পালমাৰি পঢ়াইছিলে তেওঁলোকে কিন্তু এতিয়া কেমেৰাৰ সন্মুখত ৰৈ পেলাই জিটি কথা ক'ব নোৱাৰিব আৰু তেওঁলোকে কিন্তু সাহস নকৰিব কেমেৰাৰ সন্মুখত ৰৈ পেলাই ক্লাছটো কৰিম বুলি গতিকে এনেকুৱা এটা প্ৰবলেমো আহিব নেক্সট হৈছে বহুত টিচাৰে কিন্তু মানে একসেপ্ট কৰিব নিবিচাৰিব এটো এটা বহুত টান কাম এনেকুৱা ধৰণৰ এটা একসেপ্ট কৰিব নিবিচাৰিব বহুত টিচাৰ আছে ধৰিলক নিজৰ অনলাইন এডুকেশ্যনত যদি সব শিকাই দিও টিউশন খিনি নাইকিয়া হৈ যাব এনেকুৱা এটা চিন্তা কৰা টিচাৰ থাকিব গতিকে এনেকুৱা বিভিন্ন কাৰণে কিন্তু অনলাইন এডুকেশ্যন সাকসেস হোৱাৰ সম্ভাৱনা কম আছে নেক্সট আৰু এটা পইণ্ট কৈছো নিজৰ মোবাইল ইউজ কৰিলে প্ৰত্যেকৰে নিজৰ মোবাইলৰ খৰচ নেটৰ খৰচটো যাব এইখিনিটো কিন্তু বহুত শিক্ষকে হিসাব কৰিব বহুতে কৰে এক মানে বৰ কম পইচা হিসাব কৰিব দৰমহাটো যে তেওঁলোকক দিব হেতু হিসাব নকৰিব কিন্তু নিজৰ মোবাইলৰ খৰচটো হিসাব কৰিব
গতিকে যিবিলাক ইনষ্টিটিউচনত নাম্বাৰ অফ ষ্টুডেণ্টছ কম টিচাৰ্ছ বহুত এক্টিভ নতুন টিচাৰ তেওঁলোকৰ কিন্তু বহুত সুন্দৰকৈ অনলাইন এডুকেশ্যনটো দিব পাৰিব আৰু এতিয়া আহোঁ অনলাইন এডুকেশ্যনটো কেনেকৈ ছাকচেছ কৰিব যদিও নাম্বাৰ অফ ষ্টুডেণ্টছ বেছি হয় ইয়াৰ আগতে মই এটা ভিডিঅ' দিছিলোঁ ইয়াত আচলতে কি কৰিব লাগিব টিচাৰজনে প্ৰথমতে ক্লাছটোৰ এটা ভিডিঅ' বনাব লাগিব মূল ভাৱ লৈ গোটেই লেসনটো আপুনি বনাবলৈ বহুত টাইম ল'ব বহুত MB মানে লাগিব আৰু মানে হোৱাটছআপত এইটো পাৰ নহ'ব আৰু ইউটিউবত আপোনালোকে দিব পাৰিব ইউটিউবত কিন্তু হ'ব আপলোড হ'ব কিন্তু ইউটিউবত দিলে প্ৰত্যেকই চাব পাৰিব আৰু যদি হোৱাটছআপত দিয়ে অনলি আপোনাৰ স্কুলৰ গ্ৰুপটোৱে চাব পাৰিব এইটো আপোনাৰ নিজৰ ডিসিশন কিন্তু হোৱাটছআপত হলে বহুত মানে MB বেছি হৈ গলে নাযাব গতিকে আপোনালোকে বহুত লং লেসন হলে দুভাগ কৰি পেলাই তাৰ থুলমূলকৈ দুভাগত দিব পাৰে বা এভাগতে আপোনালোকে সামাৰি অফ দা লেসনটো ধুনিয়াকে দিব পাৰে নেক্সট আপোনালোকে কোৱেশ্চন আনসাৰখিনি আপোনালোকে দি দিব পাৰিব হোৱাটছআপত নেক্সট আপোনালোকে তাৰ পিছত লৰাছলিখিনি পঢ়িছেনে নাই ৰেন্ডমলি আপোনালোকে 2-4 জন ষ্টুডেণ্টক ফোন কৰি কাক ফোন কৰিব তেওঁলোকে গম নাপায় ৰেন্ডমলি লৰাছলিক ফোন কৰিলে আৰু ধৰি লওক ইংলিছৰ জনে যদি ৰোল নম্বৰ 10 ৰোল নম্বৰ 12 15 20 25 এনেকৈ কৰিলে টিচাৰৰ লগত এটা মানে যোগাযোগ থাকিব লাগিব গোটেই টিচাৰখিনিৰ লগত মেথছৰ টিচাৰে কিন্তু সেই একে ৰোল নম্বৰ নকৰি বেলেগ ৰোল নম্বৰত কৰি দিলে এনেকৈ মানে ৰেন্ডমলি লৰাছলিখিনি পঢ়িছেনে নাই এটলিষ্ট এটা ফোন কৰি আপোনালোকে খবৰ ললে দুই এটা প্ৰশ্ন সুধিলে তেতিয়া তেওঁলোক সচেতন থাকিব কাকবা ফোন কৰে কাকবা নকৰে কিবা প্ৰশ্ন সুধে তেওঁলোকে অলপ হলেও যত্ন কৰিব গতিকে আৰু যি জুম এপৰ কথা কৈছে সেই যিবিলাক কনফাৰেন্স এপৰ কথা কৈছে তাতো কিন্তু টিচাৰসকল এক্সপাৰ্ট হ'ব লাগিব আৰু বৰ্তমান কিছুমান এপ ইমান সেফ নহয় বুলি কৈছে যদি হলহেতেন যদি তেনেকুৱা এপ আছে এজন টিচাৰে কিন্তু 100 ষ্টুডেন্টছৰ লগত যোগাযোগ কৰি টিচাৰজন কিন্তু পঢ়ুৱাত এক্সপাৰ্ট হ'ব লাগিব যোগাযোগ কৰি একেলগে 100 ষ্টুডেন্টছৰ লগত ক্লাছ ল'ব পাৰিব গতিকে জুমৰ দৰে এপ আপোনালোকে আমি যদি পাই যাওঁ তেতিয়া হলে আমি বহুত সাকসেস হ'ম ঠিক আছে পুনৰ আপোনালোকক ধন্যবাদ জনাইছো নমস্কাৰ